नमस्कार বন্ধুসকল, आज आम गणितर কেটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্নসমূহ জ্যামিতি পাঠৰ পৰা সংগ্ৰহ কৰিছোঁ। আজি আমি সলুচন নকৰোঁ, জাস্ট প্ৰশ্ন আহিব আৰু অপচনছ থাকিব। আপোনালোকে প্ৰশ্নটোৰ এগেইনষ্টত অপচনছ কেটা ফটককৈ ছিলেক্ট কৰিব পাৰিব, ঠিক আছে? প্ৰয়োজন সাপেক্ষে মই আপোনালোকক যিবোৰ দেখুৱাব লাগে দেখুৱাই দিম, ঠিক আছে? নহ'লে ইয়াত আমি মানে স্পষ্টকৈ কোনো সলুচন কৰিবলগীয়া নাই, দুটা পইণ্টত উত্তৰ আপোনালোকে দিব পাৰিব, ঠিক আছে? এনেকুৱা প্ৰশ্ন বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত আহিয়ে থাকে, চ' আপোনালোকে ভাবক এনেকুৱা প্ৰশ্ন আহিবই পাৰে। চ' আপোনালোকে মনোযোগেৰে ভিডিঅ' শেষলৈকে চাব, আৰু আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই চাই ল'ব প্লে'লিষ্টত গৈ পেলাই, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আপোনালোকে হোৱাটছআপ গ্ৰুপত বা ফেচবুক গ্ৰুপত যদি জইন কৰা নাই জইন কৰি ল'ব পাৰে, লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব। আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো আপোনালোকে দেখিবলৈ পাইছে, পাইৰ মান মোটামুটিভাৱে কিমান? পাইৰ মান, ঠিক আছে? পাই মান আপুনি আমি লিখোঁ সাত ভাগৰ বাইছ, ঠিক আছে? আমি পাইৰ মানটো সাত ভাগৰ বাইছ লিখোঁ, ঠিক আছে? আৰু ইয়াৰ পইণ্টত যদি মান হয় 3.141, এইটো এটা অপৰিমেয় সংখ্যা, ইয়াৰ দশমিক বিস্তৃতি শেষ নহয় আৰু পুনৰাবৃত্তিও নহয়, ঠিক আছে? আৰু এইটো হোৱাৰ কাৰণ কি? এইটো হোৱাৰ কাৰণ আপোনালোকে এটা গোল বস্তু, আৰু পাইটো আমি সদায় গোল বস্তুত ইউজ কৰোঁ, ঠিক আছে? গতিকে ইয়াতে আপুনি ইয়াৰ যিটো ব্যাসাৰ্ধ যদি 7 ইউনিট লয়, তেতিয়াহ'লে ইয়াৰ পৰিধিটো সদায় 22 ইউনিট ওলায়। সেইকাৰণে এই মানে পাইৰ মানটো এইটো বুলি ধৰা হৈছে, ঠিক আছে? আৰু ইয়াত একুৰেটলি 22 নহয়, মানে চামথিং, আৰু মানে 22 পইণ্ট চামথিং, তাৰমানে জাষ্ট অকণমান ডিফাৰেঞ্চ থাকে, সেইকাৰণে এইটো অপৰিমেয় সংখ্যাত গুচি যায়, ঠিক আছে? চ' নেক্সট আহিলে এডাল সৰল ৰেখা। এডাল সৰল ৰেখাক তলৰ চাৰিটা অপশ্যন দিয়া আছে, কোনটো শুদ্ধ? দুই মূৰে অসীমলৈ বিস্তৃত, নে এমূৰে অসীমলৈ বিস্তৃত, নে এক নিৰ্দিষ্ট সীমাৰ ভিতৰত আবদ্ধ, নে সদায় এক নিৰ্দিষ্ট মানৰ হয়, ঠিক আছে? চ' সৰল ৰেখা কি হয়? সৰল ৰেখা এডাল এনেকুৱা এটা ৰেখা যিটো পোন ৰেখা বুলি কওঁ, আৰু সৰল ৰেখাৰ দুই মূৰে এনেকৈ কাৰ্ভ চিনডাল দিব লাগে, ঠিক আছে? এইটোৱে কি বুজায়? সৰল ৰেখাটো দুইফালে গৈয়ে থকাটো বুজায়, তাৰমানে এক নম্বৰটোৱে শুদ্ধ হয়। দুই নম্বৰটো যদি হয় এমূৰে অসীমলৈ বিস্তৃত, মানে এইটো এনেকুৱা যদি হয়, এইটোক আমি ৰশ্মি বুলি কওঁ, ঠিক আছে? এইটো আপোনালোকৰ এডিশ্যনেল নলেজৰ কাৰণে কৰিছোঁ, ৰশ্মি। আৰু এক নিৰ্দিষ্ট সীমাৰ ভিতৰত আবদ্ধ, তাৰমানে এইটো এনেকুৱা, এইটো হৈছে ৰেখাখণ্ড, ঠিক আছে? ৰেখাখণ্ড দুইফালে যদি আমি এনেকৈ কৰি দিওঁ তেতিয়া ৰেখাখণ্ড হৈ যায়, আৰু এক নিৰ্দিষ্ট মানৰ হয়। যেনিবা আমি যে কৰোঁ যে বোলে 6 চেণ্টিমিটাৰ বোলে, জোখটো কিমান বোলে? ইয়াৰ জোখ বোলে 6 চেণ্টিমিটাৰ, এইটো কথা কৈছে। গতিকে যি ইয়াৰ যিটো প্ৰশ্ন, এই প্ৰশ্নৰ হিচাপত উত্তৰটো কিন্তু এক নম্বৰটোৱে শুদ্ধ, ঠিক আছে? চ' নেক্সটো আহিলে কৈছে, তলৰ কোনটো এক আবদ্ধ ক্ষেত্ৰ নহয়? আবদ্ধ ক্ষেত্ৰ, আবদ্ধ ক্ষেত্ৰ মানে কি? যেনে এইবোৰ এনেকৈ, ঠিক আছে? যিটো বন্ধ হৈ যায় এইটো হৈছে আবদ্ধ হৈ যায়, ইংৰাজী আবদ্ধ ক্ষেত্ৰ, যেনে ও, সেইটো হৈছে আবদ্ধ। গতিকে যিটো খোলা, খোলাটো কি হ'ব, মানে যেনে খোলা বুলি ক'লে চি, যেনিবা ইংৰাজী চি, গতিকে এইটো খোলা। গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো কি হ'ব? ত্ৰিভুজটো আবদ্ধ হয়, এনেকুৱা হয় ত্ৰিভুজ। চতুৰ্ভুজ আবদ্ধ হয়, এইটো বন্ধ হয়। পঞ্চভুজো আবদ্ধ হয়, ঠিক আছে? গতিকে সৰল ৰেখা হ'ব আবদ্ধ ক্ষেত্ৰ নহয়, এইটো মুক্ত, ঠিক আছে? এয়া সৰল ৰেখা, ইয়াত কোনো আবদ্ধতা নাই। চ' নেক্সট আহিলে এযোৰ পূৰক কোণৰ যোগফল, ঠিক আছে? এযোৰ পূৰক কোণ, চ' পূৰক কোণ কি, সম্পূৰক কোণ কি, আপোনালোকে জানিব পাৰিব। পূৰক কোণ আচলতে পূৰক কোণ হ'বলৈ হ'লে কোণ দুটাৰ যোগফল 90 ডিগ্ৰী হ'ব লাগিব। কোণ দুটাৰ যোগফল 90 ডিগ্ৰী, এটা যেনিবা দিয়া থাকিব 50, তেতিয়াহ'লে আনটোক কি কোৱা হ'ব, এইটোৰ পূৰক মানে 40। গতিকে 50ৰ পূৰক কোণ কি হ'ব, 50ৰ পূৰক কোণ হ'ব 40। গতিকে পূৰক কোণত কি হয়, কোণ দুটাৰ যোগফল 90 ডিগ্ৰী হয়, এইটো মনত ৰাখিব, এইটো হৈছে পূৰক কোণ, ঠিক আছে? চ' সম্পূৰক কোণ কি হয়, মই আপোনালোকক নেক্সট প্ৰশ্ন লৈ আহিছোঁ। সম্পূৰক কোণ, ঠিক আছে? সম্পূৰক কোণত কি হয়, 180 ডিগ্ৰী, 180 ডিগ্ৰী হ'ব লাগিব কোণ দুটা যোগ কৰি পেলাই। দুটা কোণ যদি যোগ কৰোঁ তেতিয়াহ'লে যোগফলটো কি হ'ব লাগিব, 180 ডিগ্ৰী হ'ব, তেতিয়া সম্পূৰক কোণ বুলি কোৱা হয়। আৰু সম্পূৰক কোণত কি হয়, যেনিবা এটা ডিগ্ৰী 120 দিয়া আছে, আনটো কিমান হ'ব, আনটো হ'ব 60, গতিকে এটাৰ আনটোক সম্পূৰক কোণ বুলি কোৱা হয়। তাৰ উপৰিও বিভিন্ন ধৰণৰ কোণ থাকে, যেনে সূক্ষ্ম কোণ,
আপোনাৰ নলেজৰ কাৰণে কৰিছোঁ, সূক্ষ্মকোণ হ'লে 90 ডিগ্ৰীতকৈ সৰু কোণ সূক্ষ্মকোণ, স্থূলকোণ স্থূলকোণো 90 ডিগ্ৰীতকৈ ডাঙৰ, আৰু সৰল কোণটো হৈছে 180 ডিগ্ৰী, এইটো সৰল কোণ। আৰু ৰিফ্লেক্স এংগল অৰ্থাৎ প্ৰবৃদ্ধ কোণ হৈছে যি কোণৰ মান মানে 180 ডিগ্ৰীতকৈ ডাঙৰ আৰু 360 ডিগ্ৰীতকৈ কি হয় সৰু হয়, এয়া হৈছে প্ৰবৃদ্ধ কোণ। ঠিক আছে, তেনেকৈ পূৰক কোণটো ক'লোৱেই, 90 ডিগ্ৰী হ'ব লাগিব দুটা কোণৰ যোগফল, আৰু সম্পৰ্ক কোণটো দুটা কোণৰ যোগফল 180 ডিগ্ৰী হ'ব লাগে। ঠিক আছে, নলেজৰ কাৰণে কৰিলোঁ, আপোনালোকে লিখি ৰাখিব। নেক্সট ইম্পৰ্টেণ্ট হয় দুডাল সমান্তৰাল সৰল ৰেখাক এডাল ছেদকে ছেদ কৰিলে উৎপন্ন হোৱা একান্তৰ কোণবোৰ। ঠিক আছে, একান্তৰ কোণ, চ' দুডাল সৰল ৰেখাৰ কথা কৈছে, এইটো সৰল ৰেখা, এয়া হৈছে সৰল ৰেখা, পোন ৰেখা, তাৰমানে দুডাল সৰল ৰেখা কি কৰিব, এডাল ছেদকে ছেদ কৰিব, এইটো ছেদক। ঠিক আছে, এডাল ছেদকে ছেদ কৰিব। এতিয়া কথাটো হ'ল কি, ইয়াৰ একান্তৰ কোণবোৰ কি, একান্তৰ কোণবোৰ কি হ'ব, একান্তৰ কোণ, ঠিক আছে, এইটোৰ একান্তৰ এইটো হ'ব। ঠিক আছে, এইটোৰ একান্তৰ এইটো, আৰু এইটোৰ একান্তৰ এইটো হ'ব। ঠিক আছে, এইটোৰ একান্তৰ এইটো হ'ব। গতিকে একান্তৰ কোণবোৰ আপোনালোকে দেখিবলৈ পাইছে কোনবোৰ কেনেকুৱা, কোনটো একান্তৰ হয়, মই যেনেকুৱা কালাৰটো বেলেগ কৰিছোঁ। ঠিক আছে, এইটো এইটোৰ একান্তৰ এইটো, এটা একান্তৰ কোণ। ঠিক আছে, আৰু এইটোৰ এইটোটা একান্তৰ কোণ। ঠিক আছে, গতিকে কি হৈছে, দেখাত কেনেকুৱা লাগিছে, একান্তৰ কোণবোৰ সমান হৈ যেন লাগিছে, নাই, একান্তৰ কোণবোৰ সমানেই হয়। ঠিক আছে, চ' আপোনালোকে মনত ৰাখিব, দুডাল সমান্তৰাল সৰল ৰেখাক এডাল ছেদকে যদি ছেদ কৰে উৎপন্ন হোৱা একান্তৰ কোণবোৰ সমান হয়, এক নম্বৰতে শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট আহিলে একেটাই প্ৰশ্ন অকণমান বেলেগ, দুডাল সমান্তৰাল সৰল ৰেখাক এডাল ছেদকে ছেদ কৰিলে উৎপন্ন হোৱা অনুৰূপ কোণ। ঠিক আছে, অনুৰূপ কোণ, দুডাল সমান্তৰাল ৰেখাত টানো আৰু এফালে মাজত ছেদক টানি দিওঁ, চ' অনুৰূপ কোণ ইয়াৰ কোণবোৰ হ'ব, অনুৰূপ কোণবোৰ হ'ব এইটোৰ লগত এইটো, এইটো হৈছে অনুৰূপ কোণ। ঠিক আছে, এইটোৰ লগত এইটো, তাৰপিছত মই কালাৰটো মই চেঞ্জ কৰি দিছোঁ এইটো। ঠিক আছে, তাৰপিছত আহিব এইটোৰ লগত এইটো হ'ব। ঠিক আছে, এয়া হ'ব অনুৰূপ কোণ। আৰু হ'ব পাৰে এই তলৰটোৰ লগত এইটো হ'ব, তাৰপিছত এইটোৰ লগত এইটো হ'ব। ঠিক আছে, এয়া অনুৰূপ, এইবোৰ হৈছে অনুৰূপ কোণ। অনুৰূপ কোণবোৰ মান কি হয়, মানবোৰ কিন্তু একেই হয়। ঠিক আছে, আপোনালোকে এটা আইডিয়া কৰিলে হ'ব, এটা আইডিয়া কৰিলে বাকী গোটেইকেইটাটো চাবলৈ দৰকাৰে নাই, এটা চালেই হ'ল, যেনে এইটো এইটো আৰু এইটো অনুৰূপ কোণ, এইটো একে হয় নে নহয়, মানে মানটো সমান যেন লাগিছেনে নাই, মানটো সমানেই হয়, গতিকে এইটোৱে শুদ্ধ উত্তৰ। যদি দুটাৰ মান সমান হৈছে বাকী যিমানবোৰ অনুৰূপ কোণ আছে গোটেইবোৰ সমানেই হ'ব, গতিকে গোটেইবোৰ চাবলৈ দৰকাৰ নাই। চ' নেক্সট আহিলে দুডাল সমান্তৰাল সৰল ৰেখাক এডাল ছেদকে ছেদ কৰিলে ছেদকৰ একেফালে উৎপন্ন হোৱা অন্তকোণ। ঠিক আছে, গতিকে এয়া সমান্তৰাল ৰেখা আৰু ছেদকৰ একেফালে উৎপন্ন হোৱা অন্তকোণ। ঠিক আছে, কি হ'ব, সমানটো নহ'ব, সমান নহয়, কিন্তু ইয়াত কৈছে এই 2 নম্বৰ অপশ্যনটো শুদ্ধ যেন লাগে, কিন্তু প্ৰকৃততে 3 নম্বৰটো, সমষ্টি 180 ডিগ্ৰী হয়। ঠিক আছে, অন্তকোণ দুটা যদি যোগ কৰা হয় তেতিয়াহ'লে সমষ্টি মানে কি, সমষ্টি মানে যোগ, গতিকে 180 ডিগ্ৰী হয়। ঠিক আছে, এইটো শুদ্ধ হ'ব। চ' নেক্সট আহিলে ইম্পৰ্টেণ্ট হয় ত্ৰিভুজৰ 3টা কোণৰ সমষ্টি। ত্ৰিভুজ যেনেকুৱাই নহওক কিয়, ত্ৰিভুজৰ যদি 3টা কোণৰ কথা কয় এইটো 180 ডিগ্ৰী হ'ব, এইটো মনত ৰাখিব আপোনালোকে। ত্ৰিভুজটো যেনেকুৱাই নহওক, সমবাহু ত্ৰিভুজ, বিষমবাহু ত্ৰিভুজ, বা সমকোণী ত্ৰিভুজ, বা সূক্ষ্মকোণী, মানে সমকোণী ত্ৰিভুজ, ঠিক আছে, চ' স্থূলকোণী ত্ৰিভুজ, যেনেকুৱা ত্ৰিভুজেই নহওক মানটো কিমান হ'ব, যোগফলটো 180 ডিগ্ৰী হ'ব, গতিকে উত্তৰটো হৈছে অপশ্যন 1। নেক্সট আহিলে ত্ৰিভুজৰ 2টা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ সদায় কি হয়। ত্ৰিভুজ লাগিলে যেনেকুৱাই নহওক 2টা বাহু সমষ্টি, ঠিক আছে, এনেকুৱা 2টা বাহুৰ সমষ্টি, এইটো এটা যদি যোগ কৰোঁ এইটোতকৈ বেছি ওলাবই, বা ওলোটাকৈ যদি চাওঁ এইটো আৰু এইটো যোগ কৰিলে এইটোতকৈ বেছিকৈ ওলাবই, বা তাৰ ওলোটাকৈ যদি চাওঁ এইটো বা এই দুটা যোগ কৰিলে এইটোতকৈ বেছি ওলাবই, তাৰমানে কি, ত্ৰিভুজৰ 2টা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ সদায় বেছি হয়, অপশ্যন 1টো শুদ্ধ উত্তৰ। নেক্সট আহিলে ত্ৰিভুজৰ দীৰ্ঘতম বাহুৰ সন্মুখৰ কোণটো,
ত্ৰিভুজৰ যেনিবা এইটো এটা ত্ৰিভুজ, ইয়াৰ দীৰ্ঘতম বাহু, দীৰ্ঘতম বাহু কোনটো? দীৰ্ঘতম বাহু এইটো, আৰু ইয়াৰ সন্মুখৰ কোনটো? এইটো। গতিকে এই কোণটো কেনেকুৱা? বৃহত্তম যেন লাগিছেনে, ক্ষুদ্ৰতম লাগিছেনে, নে 60 ডিগ্ৰীতকৈ সৰু, নে সদায় সমকোণ? গতিকে এইটো সমকোণ যেন এইটো সমকোণ হৈছে, কিন্তু সদায় সমকোণ নহ'বও পাৰে, ঠিক আছে, বৃহত্তম হ'ব। কিয়নো যেতিয়া মই ত্ৰিভুজ এটা আঁকিম এনেকৈ আঁকিলে আটাইতকৈ ইয়াত দীৰ্ঘতম বাহু কোনটো হ'ব? এইটো হ'ব। আৰু ইয়াৰ সন্মুখৰ কোণ কোনটো হ'ব? সন্মুখৰ কোণটো এইটো হ'ব। গতিকে এইটো 90 ডিগ্ৰীতকৈ বেছি হৈ গ'ল, সমকোণতকৈ বেছি হৈ গ'ল, গতিকে বৃহত্তম হয়। বৃহত্তম মানে আন দুটাতকৈ ডাঙৰ হয়, ঠিক আছে। নেক্সট আহিলে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি। গতিকে চতুৰ্ভুজ চাৰিটা বাহু, মই এইটোকে ভাবিছোঁ দেখুৱাই দিছোঁ, চতুৰ্ভুজৰ চাৰিটা কোণ কেনেকুৱা, কিমান ডিগ্ৰী হয়? 360 ডিগ্ৰী হয়, এইটো আপোনালোকে মনত ৰাখিব, ঠিক আছে। ত্ৰিভুজৰ 180 ডিগ্ৰী, চতুৰ্ভুজৰ 360 ডিগ্ৰী, আৰু বৃত্তৰো 360 ডিগ্ৰী। ত্ৰিভুজৰ কিমান? ত্ৰিভুজৰ 180 ডিগ্ৰী, আৰু চতুৰ্ভুজৰ কিমান? 360 ডিগ্ৰী, আৰু বৃত্তৰো 360 ডিগ্ৰী, ঠিক আছে। নেক্সট নেক্সট আহিলে এইটো অকণমান ক্ৰিটিকেল যেন লাগিছে, ঠিক আছে। এন বাহু বিশিষ্ট এটা বহুভুজ ক্ষেত্ৰৰ অন্তকোণৰ সমষ্টি। এন বাহু বিশিষ্ট, যেনে মই এটা ত্ৰিভুজৰ কথাই কৈছোঁ, এন বাহু বিশিষ্ট মানে ইয়াত বাহু কেইটা? এন ইকুৱেল টু কেইটা? তিনিটা। গতিকে তলৰ কোণটো, তলৰ এই চাৰিটা অপশ্যন আছে, তলৰ কোণটো ছেটিছফাই কৰে, এইটো চালেই হ'ল। কাৰণ এইটো তিনিটা কোণৰ সমষ্টি কিমান হ'ব? 180 ডিগ্ৰী হ'ব। 180 ডিগ্ৰী মানে কি? এইটো এককবোৰ কিহত দিয়া আছে, মানে ইয়াত সমকোণত দিয়া আছে। গতিকে এইটো কিমান সমকোণ? দুই সমকোণ, ঠিক আছে, দুই সমকোণ। গতিকে আমি এইটো ফৰ্মুলা লগাই পেলাই যদি দুই সমকোণ পাওঁ, এইটোৱে শুদ্ধ উত্তৰ, ঠিক আছে। তলত যিটো ফৰ্মুলা লগাই পেলাই আমি দুই সমকোণ পাওঁ, এইটোৱে শুদ্ধ উত্তৰ হ'ব। মই এইটো মানে পৰীক্ষা কৰিছোঁ কেৱল ট্ৰায়েংগলৰ ক্ষেত্ৰত, আপোনালোকে চতুৰ্ভুজৰ ক্ষেত্ৰতো কৰিব পাৰে। চ' এক নম্বৰটো আমি লগাই চাওঁ, 2n-4। চ' 2 × n মানে কি? n মানে 3, গতিকে 3 × 6-4, গতিকে 6-4 মানে কিমান? 2, গতিকে কি পালে? 2 সমকোণ। গতিকে এইটো 2 সমকোণ হয়নে নহয়? 180 ডিগ্ৰী মানে 2 সমকোণ, গতিকে এক নম্বৰটোৱে শুদ্ধ উত্তৰ। যদি আমি অন্য ফৰ্মুলা লগাই চাওঁ, যেনে এইটো, এইটো যদি লগাই চাওঁ, 2 সমকোণ আমি পামনে নাপাম ত্ৰিভুজৰ ক্ষেত্ৰত? 2 × 3, 3টো কি হয়? 3টা বাহু, -2, গতিকে 3 × 6 হ'ল, -2 হ'ল, কিমান হ'ল? 4টা, গতিকে 4 সমকোণ, এইটোতো ভুল হ'ল, ঠিক আছে। একেদৰে বৰ্গৰ ক্ষেত্ৰত লগাব পাৰে, চতুৰ্ভুজৰ ক্ষেত্ৰত, মানে বৰ্গ বুলি নহয়, চতুৰ্ভুজৰ ক্ষেত্ৰত। চতুৰ্ভুজত কিমান ডিগ্ৰী হয়? চতুৰ্ভুজত এতিয়াই ক'লোঁ 360 ডিগ্ৰী হয়। ইয়াৰ বাহু কেইটা? বাহু 4টা, গতিকে 2 × 4-2, জানিবা মই 2 নম্বৰটো লগাই চাইছোঁ, গতিকে 4 × 2 কিমান? 8, 8 বিয়োগ 2 কিমান হ'ল? 6, গতিকে 6 সমকোণ। 360 মানে 6 সমকোণ হয় জানো? নহয়। গতিকে এক নম্বৰটো লগাই চাওঁ, এক নম্বৰটো যদি লগাই চাওঁ, 2 × বাহু কেইটা? 4টা, 4-4, গতিকে 4 × 2 কিমান? 8, 8ৰ পৰা 4 গ'লে কিমান? 4, গতিকে 4 সমকোণ হ'লে নাই, কাৰণ 360 মানে 4 সমকোণ, ঠিক আছে। গতিকে তেনেকৈ আপোনালোকে এই ফৰ্মুলাটো মনত ৰখাতকৈ এনেকৈ কনচেপ্টটো লগাই পেলাই এনচাৰটো উলিয়াব পাৰে, ঠিক আছে। চ' কনচেপ্টেই মেইন হয়, আপোনালোকে কনচেপ্টটো বুজিবলৈ যত্ন কৰিব। নেক্সট আহিলে, নেক্সট, এন বাহু বিশিষ্ট এটা বহুভুজ ক্ষেত্ৰৰ বহিকোণৰ ৰৈখিক কোণ হৈ আছে, বহিকোণ, বহিকোণো সমানে হয়, ঠিক আছে। বহিকোণটো কি হয়? যিকোনো যেনিবা ট্ৰায়েংগল, ট্ৰায়েংগলৰ যেনিবা বহিকোণ, ঠিক আছে, বহিকোণ, বহিকোণো 360 ডিগ্ৰী হয়। যিকোনো এন বাহু বিশিষ্ট, এন বাহু বিশিষ্ট এটা বহুভুজৰ বহিকোণৰ সমষ্টিৰ ফৰ্মুলাটো বিচাৰিছে তাৰমানে, ঠিক আছে। ফৰ্মুলাটো এইটো 4 সমকোণ হ'ব, ঠিক আছে, 4 সমকোণ বহিকোণৰ সমষ্টিটো। ইয়াত কোনো ফৰ্মুলাটোতো ইয়াত নিমিলিব, কিন্তু ইয়াত সমষ্টিটোহে বিচাৰিছে। সমষ্টিটো সদায় কিমান হয়? সমষ্টিটো সদায় 4 সমকোণ হয়, মানে 360 ডিগ্ৰী হয়। নেক্সট নেক্সট আহিলে এটা বৰ্গক্ষেত্ৰৰ, এটা বৰ্গক্ষেত্ৰৰ কি? চাৰিটা অপশ্যন দি আছে, আটাইতকৈ আটাইকেইটা বাহু সমান, ঠিক আছে, আটাইকেইটা বাহুটো সমানেই হয়, এইটো হৈছে। কিন্তু বাকীকেইটা কি আছে চাই লওঁ, আটাইকেইটা বাহু সমান কিন্তু কোণবোৰ সমান নহয়, বৰ্গক্ষেত্ৰৰ কথা কৈছে। আটাইতকৈ আটাইকেইটা বাহু সমান কিন্তু কৰ্ণবোৰ সমান নহয়, কেৱল বিপৰীত বাহুবোৰহে সমান। গতিকে এটা বৰ্গ আকৌ ইয়াত এনেকৈ আঁকিব পাৰোঁ, এটা বৰ্গ চাওক, ইয়াত 4টা বাহু সমান, লগতে 4টা কোণো সমান, ইয়াত 4টা কোণো সমান, কৰ্ণ যদি টানো কৰ্ণও সমান, ঠিক আছে, 2টা কৰ্ণও
সমানে থাকে, কেৱল বিপৰীত বাহুবোৰহে সমান, কেৱল বিপৰীত বাহুটো আপোনাৰ আয়তৰ ক্ষেত্ৰত আহে। গতিকে ইয়াত বিপৰীত বাহু কথাটো নাহে, গতিকে এক নম্বৰ অপশ্যনটোৱে শুদ্ধ হ'ব, কাৰণ আটাইকেইটা বাহু সমান বুলি দুই নম্বৰত কৈছে, কিন্তু কোনবোৰ সমান নহয়, কোনৰ কথা কৈছে বাৰু, কোনবোৰ সমান নহয়, কিন্তু কোনবোৰটো সমান হয়, গতিকে এইটো কেঞ্চেল হৈ থাকিলে দুই নম্বৰটো। আৰু আটাইকেইটা বাহু সমান বুলি ক'লে, কিন্তু কৰ্ণবোৰ সমান নহয় বুলি ক'লে, কিন্তু কৰ্ণবোৰো সমান হয়, ঠিক আছে, গতিকে এক নম্বৰটোৱে শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট আহিলে এটা ৰম্বাছ, এটা ৰম্বাছ আটাইকেইটা বাহু সমান, এটা ৰম্বাছৰ আটাইকেইটা বাহু সমান, আটাইকেইটা বাহু সমান আৰু কোনবোৰো সমান, আটাইকেইটা বাহু সমান কিন্তু কোনবোৰ সমান নহয়, কেৱল বিপৰীত বাহুবোৰহে সমান। গতিকে ৰম্বাছ কি আছিলে, ৰম্বাছ আছিলে এনেকুৱা, ৰম্বাছ আছিলে বৰ্গৰ নিচিনাই, চাৰিটা বাহুৱে সমান হয়, ঠিক আছে, কিন্তু ইয়াৰ কৰ্ণ দুটা সমান নহয় আৰু ইয়াৰ কোনবোৰ সমান নহয়। গতিকে চাওক ইয়াত কোনটো চৰ্ত সিদ্ধ কৰিছে, আটাইকেইটা বাহু সমান, এইটো এক নম্বৰতে সিদ্ধ কৰিছে। দুই নম্বৰটো চাওক, আটাইকেইটা বাহু সমান আৰু কোনবোৰ সমান বুলি কৈ দিলে, কোনবোৰ সমান বুলি কোৱাৰ লগে লগে এইটো কেঞ্চেল হৈ গ'ল, আটাইকেইটা বাহু সমান কিন্তু কোনবোৰ সমান নহয়, এইটো শুদ্ধ হৈ গ'ল, এই দুটা চৰ্ত শুদ্ধ। গতিকে এক নম্বৰটোতকৈ দুই নম্বৰ তিনি নম্বৰটোহে বেছি পাৰফেক্ট হৈছে, গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন তিনি। ঠিক আছে, চ' নেক্সট প্ৰশ্নটো আহিলে কি, এটা সামান্তৰিকৰ, এটা সামান্তৰিকৰ কথা কৈছে। চ' এটা সামান্তৰিকৰ চাৰিটা অপশ্যন দিয়া আছে, কোনটো শুদ্ধ ক'ব লাগে, কিন্তু তাৰ আগতে আমি জানি লওঁ সামান্তৰিকনো কি। ঠিক আছে, সামান্তৰিক কি আচলতে এটা চতুৰ্ভুজেই হয়, কিন্তু ইয়াৰ বৈশিষ্ট্যবোৰ কি হয়, এই যি দুটা বাহু আৰু এই দুটা বাহু কি হয়, সমান্তৰাল হয়, চাৰিটা বাহু তাৰমানে সমান্তৰাল, ইটোৱে আনটোৰ সমান্তৰাল হয়। ঠিক আছে, এইটো এটা সামান্তৰিক। ঠিক আছে, গতিকে সামান্তৰিকৰ যদি চাওঁ, এইটো এই কৰ্ণটো, কৰ্ণ দুটা চাওঁ, কৰ্ণ দুটা সমান নহয়, আৰু কোনবোৰ যদি চাওঁ, কোনবোৰ সমান নহয়। যদি বিপৰীত বাহুবোৰ যদি চাওঁ, বিপৰীত বাহুবোৰ কিন্তু সদায় সমান থাকে। ঠিক আছে, আৰু এটা উদাহৰণ চাওঁ, এটা বৰ্গৰ কথা চাওঁ, বৰ্গ এটাও কিন্তু এটা সামান্তৰিকেই হয়, কিয়নো সামান্তৰিকৰ গোটেইবোৰ বৈশিষ্ট্য বৰ্গৰ গাটো আছে। কি আছে, যে এইটো বাহুৰ লগত এইটো বাহু সমান্তৰাল, এইটোৰ লগত এইটো সমান্তৰাল। তাৰপিছত আহিলে কি, ইয়াৰ কৰ্ণ যদি চাওঁ, ইয়াৰ কৰ্ণ কিন্তু সমান থাকে, ইয়াৰ কোনবোৰ যদি চাওঁ, কোনবোৰ সমান থাকে, এইটো এটা বেলেগ হৈ যায়। কিন্তু সামান্তৰিকৰ মূল ডেফিনেশ্যনটো হৈছে বাহুবোৰ এটাৰ আনটোৰ সমান্তৰাল, তাৰমানে গতিকে বৰ্গ এটা কি হৈ যায়, সামান্তৰিকতে পৰি যায়। কিন্তু ইয়াত যদি চাওঁ বিপৰীত বাহুৰ কথাটো, বিপৰীত বাহু কিন্তু সমান্তৰাল, গতিকে এক নম্বৰ অপশ্যন কি আছে, আটাইকেইটা বাহু সমান। গতিকে সামান্তৰিকৰ ক্ষেত্ৰত প্ৰতিটো যিটো সামান্তৰিক, সামান্তৰিকৰ ক্ষেত্ৰত আটাইবোৰ বাহু কিন্তু সমান নহয়, কেৱল বৰ্গটো কনচিডাৰ কৰিলে নহ'ব, আমি আয়তৰ কথাও চাব লাগিব, অন্য চতুৰ্ভুজৰ কথাও চাব লাগিব, গতিকে আটাইকেইটা বাহু সমান নহয়, এইটো আমি কেঞ্চেল কৰিলোঁ এক নম্বৰ অপশ্যনটো, য'ত ইয়াত আটাইকেইটা বাহু সমান নহয় বুলি কৈছে, গোটেইকেইটা কেঞ্চেল কৰি থাকিলে কি, তেতিয়াহ'লে কেৱল বিপৰীত বাহুবোৰহে সমান, গতিকে কেৱল বিপৰীত বাহুবোৰ সমান এইটো চৰ্ত সিদ্ধ কৰিছে, গতিকে এইটোৱে শুদ্ধ উত্তৰ। ঠিক আছে, চ' নেক্সট আহিলে এটা আয়তক্ষেত্ৰৰ, আয়তক্ষেত্ৰৰ কথাটো হৈছে আটাইবোৰ বাহু সমান, এইটোতো আয়ত কি হয়, আয়তটো আপোনালোকক মই এটা আঁকি দেখুৱাই দিছোঁ, আয়তটো যদি চাওঁ, ইয়াত আটাইবোৰ বাহু সমান নে নহয়, বিপৰীত বাহুবোৰহে সমান, চ' আটাইবোৰ বাহু সমান, দুই নম্বৰটো কেঞ্চেল কৰিলোঁ, আৰু বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল আৰু প্ৰতিটো কোণ সমকোণ, এইটো শুদ্ধ, ঠিক আছে, বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল, সমান্তৰালো হয় সমানো হয় আৰু প্ৰতিটো কোণো কি হয়, 90 ডিগ্ৰী, মানে সমকোণ, গতিকে এইটোৱে শুদ্ধ উত্তৰ। চাৰি নম্বৰত কি আছে, বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল কিন্তু কোণবোৰ সমান নহয়, গতিকে চাৰি নম্বৰটো কেঞ্চেল, গতিকে অপশ্যন তিনি শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট আহিলে এটা ট্ৰেপিজিয়ামৰ, ঠিক আছে, ট্ৰেপিজিয়ামৰ চাৰিটা অপশ্যনছ আছে, কিন্তু তাৰ আগতে আমি ট্ৰেপিজিয়াম কি জানি লওঁ, ট্ৰেপিজিয়াম কি আমি জানি লওঁ, যে ট্ৰেপিজিয়ামৰ এটা ট্ৰেপিজিয়াম চতুৰ্ভুজেই হয়, কিন্তু ট্ৰেপিজিয়ামৰ দুটা বিপৰীত বাহু কি হয়, সমান্তৰাল হয়, দুটা বিপৰীত বাহু সমান্তৰাল হয়। ঠিক আছে, গতিকে চৰ্তকেইটা কি আছে চাওঁ, এযোৰ বিপৰীত বাহুহে সমান্তৰাল কিন্তু সমান নহয়, ঠিক আছে, এইটো বাৰু চাই হ'ব পাৰে, এইটো অপশ্যন শুদ্ধ যেন লাগিছে। ঠিক আছে, বাকীকেইটা চাই লওঁ, বাকীকেইটাতকৈ এইটো বেছি শুদ্ধ হ'লেহে এইটো ছিলেক্ট কৰিম। চ' দুই নম্বৰটো কৈছে আটাইকেইটা বাহু সমান, চ' আটাইকেইটা বাহুটো সমান কেতিয়াও নহয়, এইটো কেঞ্চেলেই কৰিলোঁ, কাটিলোঁ, বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল আৰু প্ৰতিটো কোণ সমকোণ, ইয়াতে বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল, সমান্তৰালটো আহিলে কিন্তু সমানটো নহ'বও পাৰে, সমান নহ'ব পাৰে, এইটো যিমান দীঘল এইটো সিমান দীঘল নহয়। ঠিক আছে, আৰু কোনবোৰো সমকোণ নহয়, এইটো কেঞ্চেল,
4 নম্বৰত কি আছে বিপৰীত বাহুবোৰ সমান্তৰাল আৰু বিপৰীত কোণবোৰ সমান নাই গতিকে 1 নম্বৰ অপচনটোৱে শুদ্ধ উত্তৰ ইয়াৰ শুদ্ধ উত্তৰটো এইটোৱে হ'ব ঠিক আছে আমি এই ভিডিঅ'ত একেটা প্ৰশ্ন আগবঢ়ালোঁ আপোনালোকলৈ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো খুবেই ভাল পালে ধন্যবাদ।